Rajo Nizukti Kelenkari Kiloi Etia Rajo Bibina Plantot Potikra Bahotase Aru Ebar Potikra Prokakorse Cotton Bisobidal or Mohentronath Deca Fukon Satrabahor Satra Hokole. Retiers of Tutoborgor Sabisazar Por Nijukti Lokipur Medical College Hospital or Nijukti Jalohinson Bipakor Nijukti Hundred Pot Hatala of Tetra Kora Kotonakloi Potikra Prokakorse Hokol Satroi. ছাত্রকেজন আৰু অভিযোগ চৰকাৰে শিক্ষিত নিবনুৱাক প্ৰতাৰণা কৰিছে শূন্য সহনশীলতাৰ শ্লোকান্তি থকা চৰকাৰে শূন্য সহনশীলতাৰ প্ৰমাণ্যক বুলি দাবী কৰিছে ছাত্রবাহটোৰ আবাসীসকলে এই নিকাহ হ'ব লাগে আৰু দুৰ্নীতিমুক্ত হ'ব লাগে দালাল ৰাজি সৃষ্টি হৈছে অসম চৰকাৰ নিযুক্তি পদক্ষেত্ৰত সেইটো ইতিমধ্যে বন্ধ হ'ব লাগে 2016 চনৰ পৰা বিজেপি চৰকাৰ অসমত কি প্ৰতিশ্ৰুতি লৈ আহিছিল যে সকলো কাম দুৰ্নীতিমুক্ত হ'ব কিন্তু ইতিমধ্যে আমি দেখিবলৈ পোৱা নাই কৃষি বিভাগতে হওক নর্থ লক্ষীমপুৰ মেডিকেল কলেজতে হওক আপোনাৰ জলসিঞ্চন বিভাগতে হওক সকলোতে দুৰ্নীতি সৃষ্টি হৈছে তো ইতিমধ্যে আমি এটোৱে অনুৰোধ কৰিম চৰকাৰক যে যিসকল এতিয়া দুৰ্নীতি হৈছে সেইটো তদন্ত আৰম্ভ কৰক আৰু বাকী যিখিনি চাকৰি আছে সেই চাকৰি যাতে নিকাভাৱে নিযুক্তি হওক সেইটোৱে আমাৰ দাবী এতিয়া অসমৰ এনেকুৱা হৈছে যে অভিযোগ দিবলৈ ভয় কৰা হৈছে পুলিচে নিজে পুলিচে সোমাই থৈছে এটা অভিযোগ দিবলৈ ভয় কৰা হৈছে হয় হেতো মানৱ অধিকাৰ উলংঘন হৈছে এটো ইতিমধ্যে যে ৰাইট টু ফ্ৰীডম ৰাইট টু জাস্টিস ৰাইট টু স্পীচ যোনখিনি আছে সেইটো ইতিমধ্যে চৰকাৰে এটো তুচ্ছ তাচ্ছিল্য কৰিছে মানৱ অধিকাৰ তো সেইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ এটো ইতিমধ্যে অসমত আগতে দেখা পোৱা নাছিলে আৰু অসম চৰকাৰে এটো ইতিমধ্যে যি